হেন দিব্য আশ্রমত ভৈলা দেবী বিরকত কাকো কিছু বাক্য নবলন্ত কপিল প্রভুক মাত্র রাত্রি দিনে সুমরন্ত এরা মনে ধরি চিন্তি আথা কন্ত আর এনেকুয়া এখন আশ্রমত এনেকুয়া এখন দিব্য বিমান থাকা সত্ত্বেও সেই দেবহূতী মাতৃয়ে কি করা নাই সেই বিমানখনের উপর নিষ্ঠা রাখা নাই বা ইমান এটা তাতে মানে মনটো দি থকা নাই কি করেছে তেও রাত্রি দিনে কেবল হরিক স্মরণ করে আছে আর দিনে রাতে কেবল হরিক স্মরণ করে আছে এই যা নাকি বিষয় বাসনা সুখ আছে এই সুখবিল লব আর খোঁজা নাই এইবিল হল বিষয় বাসনা সুখ আর এইবিল হে রাম বিরহ ধ্যানর গুণে গুছিলে কতক্ষণে মনর বা খনাও আছে যত ও কপিলে কহিলে যিটো ঈশ্বরর দিব্য রূপ পাছে তাক ধরিলাম অনত আর কপিল প্রভুয়ে যিটো দিব্য রূপর কথা ইতিমধ্যে কই থৈ গৈছিলে দেবহূতী মাতৃক সেই রূপটুকে কি করেছে তেও মানে হৃদয়ত ধ্যান করেছে আর সহজে প্রসন্ন মুখ দরখনে ঘরে দুঃখ পরম নির্মল শ্যাম কাই এরা মঙ্গ চয় ঋষি কর মদনর দর্প হরম এরাম জাত উপমার ঠাই নাই রাম আর যেটা নাকি একান্ত মানে হরিক স্মরণ করব ধরলে দেবহূতী মাতৃর মুখখন দেখিবর কারণে খুব সুন্দর হয়ে উঠিছে যুক্ত উজ্জ্বলতা থাকে সাধারণ পাউডার ঘুরলে ক্রিম ঘুরলে যুক্ত উজ্জ্বলতা থাকে তাতকৈ বেশি উজ্জ্বলতা দেখা পাওয়া হয়েছে দেবহূতী মাতৃক অর্থাৎ হরি ভকতি কইলে কি হয়ে যায় শারীরিক গঠনেই এটা চেঞ্জ হয়ে যায় মানে আপনি যুক্ত শারীরিক গঠনত আছে তাতকৈ অকমান বেলেগ শারীরিক গঠনত যাব পাৰিব যদি এই ভাগবতর কথামতে যে ভাগবতর কথামতে যদি আমি এইখানে যদি করবর কারণে চেষ্টা করো গোটেই গোটেইখানি বস্তু কি হয়ে যাব পরিবর্তন হয়ে যাব এই নিজে নিজে পরিবর্তনটা দেখা পাব গতি আজি কি হয়েছে দেবহূতী মাতৃর যেটা নাকি কপিল প্রভুয়ে সেই মাতৃক যেটা নাকি ঈশ্বরক ধ্যান করবর কারণে কই গল যে ধ্যান কেনেকে করবেন কি করবেন যেটা এই কথাখিনি কই থ গল তেতিয়া কি হয়ে আছে দেবহূতী মাতৃর তেতিয়া মানে এইখানি ধ্যান করার ফলত তেওক মানে দেখিবর কারণে খুব সুন্দর হয়েছে খুব ভাল লাগা হয়েছে তেক দেখিবর কারণে হে রাম হেনয় রূপক মনে চিন্তি থাকো সর্বক্ষণে অক্ষণো ক্ষণো ভিন্ন ভিন্ন করি মুখ নেত্রচিতে ধরি সদাই ভাবনা করি চিন্তন তদা কন্তায়ুচ্চ করি আর হেনেকুয়া রূপ এটা কি করে থাকে তেও সদায় চিন্তা করে থাকে সকল সময়তে মুখে নেত্র চিত্রে ধরে সদায় ভাবনা করি তেও সদায় মানে মুখরপর যাতে তেও নামতো না যায় এনেদরে কি করে থাকে প্রত্যেকটা সময় দেবহূতী মাতৃ ঈশ্বরক চিন্তা করে থাকে আর চিন্তা করে থাকার ফলত তেও ভক্তির মানে ভক্তি করে করে তেও মুক্তি লাভ করিব পারিব আর হে রাম নিতে ভক্তি বাড়ি যাই পুলকিত সর্বগাই চখুরনু গুছে প্রেম ফুল আনন্দ সাগরে হতি মজিয়াথা কন্ত আতি বাড়িলে ক বৈরাগ্য প্রবল এটা তেও কি করেছে দেবহূতী মাতৃয়ে আনন্দর সাগরত আছে আনন্দর আনন্দ পরম আনন্দ সাগরত তেও উটি ভাগি গৈ আছে তেও কাকো বেলেগ বিষয় বাসনার সুখে আর সেই সময়খিনিত পোৱা নাই আর তে বিষয় বাসনার সুখে তেও লাভ মানে তেও আর লাগ দিয়া নাই যদিও তেওর পতি দেবতা কদম মুনিয়ে যদিও তেওর কারণে রাখি থৈ গৈছিল তেও যদি বনত গৈছে বনত যাওতে যেতিয়া তেওর কারণে রাখি থৈ গৈছিল সেই দিব্য বিমানখন যত তেও ইচ্ছা করলে যিকোনো বস্তু খাব পাৰে
সুস্বাদু বস্তু খাব পাৰে। যে ইমানখিনি থোৱাৰ সত্ত্বেও কি কৰিছে, তেওঁ সেইবিলাক উপহাৰ কৰিছে, সেইবিলাক মানে তেওঁ লোৱা নাই আৰু, সেইবিলাকৰ প্ৰতি তেওঁ পিঠি দি কি কৰিছে, যেতিয়া নেকি পুত্ৰই তেনেকুৱাকৈ কৈ থৈ গ'ল যে ভকতি কৰিব লাগে, আৰু তেতিয়া তেনেকৈ ভকতি কৰি কৰি তেওঁ কি হৈছে, পুলকিত সৰ্বগায়। আৰু তাত যিয়ে নেকি একান্ত মানে ভকতি কৰে ঈশ্বৰ কৃষ্ণৰ কথাখিনি শুনি কি হৈ যায়, গাটো পুলকিত হৈ যায়। যে পুলকিত হ'ব লাগিব, চকুৰ পানী এনেই আহিব, চকুৰ নুগুচে প্ৰেম ফল, আনন্দ সাগৰে সতি মজিয়া থাকোঁ তাতে বাঢ়িলে আকৌ বৈৰাগ্য প্ৰবল। আৰু এনেদৰে থাকোঁতে থাকোঁতে কি হৈছে, যে সংসাৰৰ প্ৰতি তেওঁ বৈৰাগ্য আৰু প্ৰবল গতিত তেওঁৰ তাৰমানে বাঢ়ি আছে, মানে তেওঁ কমি যোৱা নাই, বাঢ়ি আছে। আৰু আমি ভকতি কৰিলে কি হয়, আজি এতিয়া ভকতি কৰিলোঁ, অ' কালি আমাৰ আকৌ পাহৰিয়ে থাকিলোঁ, আমাৰ হয় এইটো, কিন্তু দেৱহতী মাতৃৰ এইটো হোৱা নাই, তেওঁ কি হৈছে, বৈৰাগ্য ক্ৰমানে বাঢ়ি গৈ আছে। হে ৰাম আপোনাকো নিৰন্তৰে সমস্তে প্ৰাণিত দেখে, অদূৰ ভৈল ভেদ ভাৱ স্বয়ম, জীৱৰ আশ্ৰয় যিটো ব্ৰহ্মৰূপী ভগৱন্তম, তান্তমতি নিমজিল তয়। অৰ্থাৎ মোকো আন প্ৰাণীৰ ভিতৰত দেখা পাব লাগিব, এতিয়া মোৰে আত্মা বা মই আত্মা আৰু তেওঁৰ আত্মাটো একেই, এই বস্তুটো আমি দেখা পাব লাগিব। অৰ্থাৎ আপোনাকো নিৰন্তৰে সমস্ত প্ৰাণীত দেখে দূৰ ভৈল ভেদ ভাৱচয়, যেতিয়া মই আপোনাৰ ভিতৰত মোক দেখা পাব চেষ্টা কৰিম বা মোৰ আত্মাটো আৰু আপোনাৰ আত্মাটো একে বুলি ভাবিব চেষ্টা কৰিম, এটা কুকুৰ বা যিকোনো জীৱ জন্তু চবৰ ভিতৰত যেতিয়া নেকি আমি সেই বস্তুটো দেখা পাম, তেতিয়া কি হৈ যাব, আমি হিংসা হৈ যাব, হিংসা শূন্য হৈ যাব পাৰিম। অৰ্থাৎ আমাৰ ভিতৰত কোনো হিংসাই নাথাকিব তেতিয়া, যে আপোনাৰ ভালৰ কাৰণে মই প্ৰাৰ্থনা কৰিছোঁ, আজি এওঁলোকে আজি অনুষ্ঠানখন পাতিছে, এওঁলোকৰ ভালৰ কাৰণে মংগলৰ কাৰণে আজি আমি প্ৰাৰ্থনা কৰিছোঁ, এওঁলোকৰ আৰু ভাল হওক, যে আমি নিস্বাৰ্থভাৱে প্ৰাৰ্থনা কৰিছোঁ, যে এনেকৈ প্ৰাৰ্থনা কৰিব লাগে, যে অৰ্থাৎ এওঁৰ ভাল হোৱা মানে আমাৰ ভাল হোৱা, আমাৰ যদি কেতিয়াবা নাথাকে এওঁৰ তাত আহিম খুজিবৰ কাৰণে। এতিয়া আমি এইটো প্ৰাৰ্থনা কৰিব নালাগে কি, যে মোৰে ভাল হওক বাকী সকলোৰে বেয়া হওক, এইটো প্ৰাৰ্থনা কেতিয়াও কৰিব নালাগে, এইটো কি হৈ যাব, একে সকামত পৰি যাব। আমাক এই অধ্যায়টো তাকে কৈছে যে সকাম ভকতি মুঠেও নকৰিব, কি কৰিব, নিষ্কাম ভকতি কৰিব, সকলোৰে মংগল হওক, সকলোৰে ভাল হওক, সমস্ত প্ৰাণী যাতে সুখত থাকে, শান্তি থাকে, গোটেই পৃথিৱী যাতে শান্তিত থাকে, এই বুলি আমি প্ৰাৰ্থনা কৰিব লাগে। অৰ্থাৎ এই কলিযুগত যি মানুহে ভাগৱতৰ কথা শ্ৰৱণ কৰে বা দৰ্শন কৰে বা সকলো জীৱৰ মংগলৰ কাৰণে প্ৰাৰ্থনা কৰিব পৰা উদাৰ চিত্ৰ বা উদাৰ চৰিত্ৰৰ মানুহ, সেই মানুহ সাধাৰণ মানুহ নহয়। এই কলিযুগত যিয়ে নেকি আনৰ মংগলৰ কাৰণে প্ৰাৰ্থনা কৰিব পাৰে, যে ভাগৱতৰ কথা শ্ৰৱণ কৰিব পাৰে বা ভাগৱত দৰ্শন হয়, এইখিনি মানুহ সাধাৰণ মানুহ নহয়। কাৰণ আপোনালোকে নিশ্চয় গম পাব যে এই অঞ্চলতো বহুত মানুহ আছে, কিন্তু বহুত মানুহে আজি ভাগৱত কথা শ্ৰৱণ কৰিব পোৱা নাই। কিয়ৰ কাৰণত, যে সংস্কাৰ মতেহে তেওঁলোকে ভাগৱতৰ কথা শ্ৰৱণ কৰিব পাৰিব। যাৰ সংস্কাৰ নাই, যাৰ ভাগ্য নাই, তেওঁ ভাগৱত শুনাও নহয়, দেখাও নহয়। ভাগৱত দেখা পোৱাটো আটাইতকৈ সৌভাগ্যৰ কথা, ভাগৱত শুনাটো আৰু সৌভাগ্যৰ কথা। গতিকে সেইকাৰণে আমাৰ এই সৌভাগ্যৰ পৰা যাতে আমি বিচলিত হ'ব লগা নহয়, আমি সদায় ইয়াৰ আগত কৈ গৈছে ভকতৰ সংগত, সদায় যাতে হৰিৰ নাম স্মৰণ কৰি থাকিব পাৰোঁ, হৰিৰ নামতে যাতে মজি থাকিব পাৰোঁ, তেতিয়াহে আমাৰ ভকতি সাৰ্থক হ'ব। সেইকাৰণে যে সকলোবিলাক প্ৰাণীৰ ভিতৰত আছে যি ঈশ্বৰ আছে, এই বস্তুটো আমি দেখা পাব লাগিব। কাৰণ কিয়, যে সমস্ত ঘটত মানে কি হৈ আছে, জীৱবিলাক যেনেকুৱাকৈ আমি ঘট এশটা ঘট থৈ দিলে আকাশ এশখন নহয়, যদি আমি ইয়াতে এশটা মাটিৰ ঘট আমি যদি থৈ দিওঁ আকাশৰ তলত, যে এশখন আকাশ ইয়াতে দেখা পাম, কিন্তু আকাশ এশখন নহয়, আকাশ এখনেই হয়। ঠিক তদুপ আমি দেখাতহে ভুল হয় কি, আমি যাতে ইটো ঘটটো এখন, সেইটো ঘটটো এখন দেখা পাওঁ। ঠিক তেনেকুৱাকৈ আমাৰ যিজন ঈশ্বৰ সেইজন এজনেই হয়, কিন্তু আমাৰ আপোনাৰ ঘটটোতো বেলেগ এজন বহি আছে বা মোৰ তাতো বেলেগ এনেকুৱাকৈ বহি থকাটো আমি দেখা পাওঁ আৰু, এইটো আমাৰ সাধাৰণ দৃষ্টিৰে আমি এইটো দেখা পাওঁ। কিন্তু দিব্য দৃষ্টিৰে চালে ইয়াতে সকলোবিলাক একেই হয়, আমি সকলোবিলাক ঈশ্বৰৰে, গন্তব্য স্থান চব আমাৰ একেই হয়। সেইকাৰণে ভূপেন হাজৰিকাই লিখিছে নহয়, আমি একেখন নাৱৰে যাত্ৰী, সযাত্ৰী বুলি কৈছে, যে আমি একেখন নাৱৰে যাত্ৰী, কিন্তু যে একেখন নাৱৰে যাত্ৰী হ'লেও তাৰমানে কি হয়, সকলোৱে কিন্তু সেই নাওখনত মানে যোৱাৰ কাৰণে সৌভাগ্য নহয়। সেইকাৰণে কি কৰিব লাগে, যে হৰিৰ নামত যদি কোনোবাই শৰণ লয় তেতিয়া সেই নৌকাখনত যাব পাৰে। হে ৰাম
লিঙ্গ দেহ জীর্ণ ভৈল দুঃখ ছয় নাশ গৈল লভিলন্ত আনন্দ অপাৰম নাহিক আৰু কাটো স্নেহ পাহৰিল নিজ দেহ অস্বপ্ন যেন নুসুমৰে আৰম। গতিকে জীৱৰ আশ্ৰয় কৰি ভগৱন্ত অৰ্থাৎ লিংগ দে জীৰ্ণ ভৈল দুখ স্ব নাশ গৈল লভিলন্ত আনন্দ অপাৰ। আমাৰ এইটো কি দে লিংগ দে, এই যে আমি যে এই ফৰ্ম ফিল আপ কৰিব লগা হ'লে আমাৰ কি দে লিংগ পুৰুষ নে মহিলা দে নহয় ফৰ্ম ফিল আপত যে পুৰুষ নে মহিলা এইবুলি আমি চিন মাৰি দিব লগা, এইবিলাক কি আমাৰ এইবিলাক শাৰীৰিকহে হেৰি শাৰীৰিকহে আমাৰ বাছ বিচাৰ। কিন্তু ভাগৱতৰ মতেদি কি সেইবিলাক একো নহয়, পুৰুষ মহিলা ওখ চাপৰ ধনী দুখীয়া কলা বগা চববিলাক একেই সমান এইবুলি পেলাই একো নাই। এই এতিয়া আমি যিবিলাক দেখা পাইছোঁ এইবিলাক হ'ল লিংগ দে, কোনোবা আমি ইয়াতে দেখা পাইছোঁ পুৰুষ কোনোবা মহিলা কোনোবা শিশু এনেকৈ আমি দেখা পাই আছোঁ, কিন্তু এইবিলাক লিংগ দে। যেতিয়া নেকি এই লভিলন্ত আনন্দ অপাৰ যেতিয়া নেকি সেই আনন্দৰ সাগৰত মজি যাব পাৰিম, যেতিয়া নেকি সেই আনন্দ ব্ৰহ্মক যেতিয়া আমি সাক্ষাৎ কৰিব পাৰিম তেতিয়া আমি পৰমানন্দৰ দিশলৈ আমি গতি কৰিব পাৰিম। নাহি আৰু কতো কাটো স্নেহ পাহৰিলো নিজ দেহ, গতিকে তেতিয়া আমাৰ নিজৰ দেহাটোত নে মই বগা কাপোৰ পিন্ধিলোঁ নে ক'লা কাপোৰ পিন্ধিলোঁ হা নে কি হৈ আছে, মোৰ চুলি ভালে আছে নে বেয়াই আছে নে কি হৈ আছে এইবিলাকত বিচাৰ নাথাকে। কি আছে তেওঁ একান্ত মানে শুদ্ধ চিত্তে ভিতৰখনে শুদ্ধ কৰে, বাহ্যিক আৰু শুদ্ধতাটো তেওঁ নানে। একান্ত যেতিয়া নেকি মানে তেনেকুৱাকৈ সৈন্যাক ভাৱ যেতিয়া আহি যাব, আৰু এতিয়া দেৱহতী মাতৃ তেনেকুৱাকৈ আহি গৈছে তেওঁৰ, যে তেওঁৰ এতিয়া কি হৈছে তেওঁৰ এই লিংগ দেহ পাহৰি গৈছে আৰু এইবিলাক স্বপ্ন যেন নুসুমৰাৰ এটা মানে সপোনৰ নিচিনাহে দেখা পাইছে, এইবিলাক যেন এটা সপোন। সেইটো যেনেকুৱাকৈ আমি এটা সপোন দেখা পালোঁ কিন্তু সপোনটো সঁচা নহয়, সপোনত আমি বহুত দেখা পাব পাৰোঁ কিন্তু দিঠকটোহে সঁচা হয়। গতিকে ঠিক তেনেকুৱা আমাৰ দেহাটো হ'ল এটা সপোনৰ নিচিনা, আজি আছে কালি নাই, কচুপাতৰ পানীৰ নিচিনা, গতিকে আমাৰ এই দেহাটোক লৈ সেইকাৰণে আমি এইবিলাক চাই থাকিব নালাগে। হে ৰাম কদমেশ জিলা যিটো বিদ্য ধৰি হ'ব সিটো, হে ৰাম দেহ গোট পোষয় পালয় গুচিলা মনৰ দুখ দেহায়াতি ভৈলা পুষ্ট মলপংকে ঢাকিয়াবাচয় তভুগুপ্তে প্ৰকাশয় ধূম্ৰে সমে অগ্নিনয় অংগচয় ভৈল যোগময় মুক্ত ভৈল কেশপাশ গাঁৱৰ গুচিল বাস জাতো দেহে চেষ্টা নাহি কয়। যেনেকুৱাকৈ এতিয়া থোৱাটোৱে যদি বেছিকৈ থোৱাটো ওলাই কি হৈ যায় সেই ঠাইখিনি মানে নেদেখা কৰি দিয়ে, ঠিক তেনেকুৱাকৈ আমাৰ এই দেহাটো বা আমাৰ এই যিবিলাক নেকি মায়ামো আছে বা ওৰা পিন্ধা এইবিলাক যিবিলাক নেকি আমাৰ বিভিন্ন ধৰণৰ বহুৰঙীয়া চিন্তা আছে যিবিলাক বস্তু দেখা পাই থাকোঁ সেইবিলাকেদি কি কৰে আমাক মানে ঢাকি ৰাখে, ঈশ্বৰ ভকতিক ঢাকি ৰাখে, ঈশ্বৰ ভকতিক কৰিব নিদিয়ে। আৰু সেইবিলাকৰ পৰা মুক্ত হ'ব লাগিলে কি কৰিব লাগিব, আমি হৰি ভকতি কৰিব লাগিব, হৰি ভকতি কৰিলে আমি সেইবিলাকৰ পৰা মুক্ত হ'ব পাৰিম। হে ৰাম পাৰব ধকৰ মৰফলে দেহ কপাৱয়াতি অ দেৱহুতি নিচলে থাকন্ত বাসুদেৱ ঈশ্বৰত প্ৰৱেশিয়া স্বয়মতি দেহ গেহ কিছু ন জানন্ত। গতিকে আমাৰ প্ৰাৰব্ধ যিবিলাক নেকি কৰ্মফল অৰ্থাৎ আমি যিবিলাক নেকি এতিয়া মানে ইয়াতে যিবিলাক নেকি কৰ্মৰ ফল অৰ্থাৎ ভালকৈ পঢ়িলে ভালকৈ পাছ কৰিব বেয়াকৈ পঢ়িলে বেয়াকৈ পাছ কৰিব, ঠিক তেনেকুৱাকৈ আমি আগৰ জন্মত যদি কিবা ভাল কৰ্ম কৰিছিলোঁ ভাল স্থান পাইছোঁ আৰু বেয়া কৰ্ম কৰিছিলোঁ যদি বেয়া স্থান পাইছোঁ, ঠিক তেনেকুৱা যে প্ৰাৰব্ধ কৰ্মৰ ফলত আমি দেহাটো পাই আছোঁ। গতিকে দেৱতী নিশ্চলে থাকন্ত বসুদেৱ ঈশ্বৰত প্ৰৱেশী আশ্ৰয়মতি দেহ কিছু দেহ গ্ৰহ কিছু নজানন্ত। আৰু দেৱতী মাতৃয়ে দেহ গে একো চোৱা নাই, মানে কি দেহ কি মানে হেৰি কাপোৰ পিন্ধিছে এইবিলাক তেওঁ চোৱা নাই, কি চাইছে তেওঁ একান্ত মানে ঈশ্বৰক হৃদয়ৰ ভিতৰত দেখা পাই আছে।
হে রাম কপিল ঈশ্বরে যিটো কহি সন্ত মহাপথ হে রাম তাক দেবী করিলাম আশ্রয় এই মতে আশা যেবে অনন্তরে তানতেবে নিজ কর্ম আখি ভয় লক্ষয়। এইদরে কি করে আছে দেবহতী মাতৃয়ে কপিল প্রভু যে মহাপদ দি থ গেলে এই পথটকে আশ্রয় করে লো অনন্তরে সকল সময়তে ধ্যান করে আছে। পাশে পঞ্চভূতময় দেহা পড়িল একতয় দেবহূতি সংসার এরাই পরমাত্মা নিত্যমুক্ত ব্রহ্মরূপী ভগবন্ত তাহাঙ্ক পাইলন্ত পাছে যায়। আর দেবহূতি মাতৃয়ে পিছত কি কইলে যে তেওঁর এই সংসার বন্ধন এরাই তেওঁ পরমাত্মার লগত মানে যুক্ত হয়ে গেল। আর হে রাম শুনিও ক ব্যাসহূত ইটো কথা অদ্ভুত দেখা কেনে ভকতি রবল কৃষ্ণর চরণে রতি করে যিটো শুদ্ধমতি তা সম্বার নাহি কুখল। গতি সেই কারণে কৈছে যে হে ব্যাসহূত যে এই কথাটো অতি অদ্ভুত যে আমাকে এই কথাখিনি কৈ আছে এই কথাখিনি অতি অদ্ভুত কথা দেখা কেনে ভকতির বল ভকতির বল কেনেকুৱা চোৱা যে কৃষ্ণর চরণের অতি করে যিটো শুদ্ধমতি যে নেকি কৃষ্ণর চরণত নিষ্ঠা রাখি যে নেকি ভকতি করলে শুদ্ধ মতিরে অর্থাৎ ভকতি করব লাগে কইলে নহব শুদ্ধ মতিরে একান্ত চিত্তে যেটা নেকি ভকতি করব কৈছে তা সম্বার নাহি অকুশল তেওঁর কোনোদিন অকুশল নহয় তেওঁর সদায় কুশলেই হব তেওঁর মঙ্গলেই হব তেওঁ আৰু মানে অকুশল নহয় এই কথাখিনি কৈছে যেহেতু দেবহূতী মাতৃ এনেদরে তেওঁ মুক্তি লাভ করলে। এবার আহিল দুলৰী দেবহূতির মুক্তি লাভ করা স্থানের মহিমা এখানে অকনমান আছে। হে রাম দেবহূতি দেবী কৃষ্ণ পদ হেবী মুকুট ভৈলা যথাত সিদ্ধ পদ নাম নাহি কেউ পাম হে রাম ক্ষেত্র এক ভৈলতা তয়রাম। এতিয়া দেবহূতী মাতৃয়ে যি ঠাইত নেকি কি কৰিলে মুক্তি লাভ কৰিলে যিখিনি ঠাইত তেওঁ দেহত্যাগ কৰিলে দেবহূতী মাতৃয়ে সেই ঠাইখিনি কি হ'ল সিদ্ধপদ নাম নাহিকে উপাম সেই ঠাইখিনি নাম সিদ্ধপদ বুলি কয় তাৰ উপমা নাই বুলি কৈছে ইয়াৰ উদাহৰণ দিব নোৱাৰি ক্ষেত্ৰ এক ভৈলতা তাতে এখন ক্ষেত্ৰ হৈ গ'ল তীৰ্থস্থান হ'ল অৰ্থাৎ যে এজন ভকত য'ত ঢুকায় সেই ঠাইখিনিও তীৰ্থস্থানলৈ পৰিণত হয়। এতিয়া আজি দেবহূতী মাতৃ যেতিয়া নেকি ঢুকালে বা যি ঠাইত তেওঁ দেহত্যাগ কৰিলে সেই ঠাইখিনি সিদ্ধপদ নামৰ এখন ঠাইলৈ ৰূপান্তৰিত হৈছে য'ত গ'লে কি হৈ যায় পাপ তাপ নাগ হৈ যায় সেইখন ঠাই। গতিকে সেইকাৰণে এতিয়া এই যে আজি যে আপোনালোকে ইয়াতে যে ভাগৱত অনুষ্ঠান আহিছে বা ভাগৱত এওঁলোকে গৃহত আয়োজন কৰিছে যে এইটোও হ'ল এখন পুণ্যস্থান গতিকে এই পুণ্যস্থানত আহিলেও কি হ'ব সেই গতি লাভ কৰিব পাৰিব। এই ৰাম মহাপুণ্যতম ক্ষেত্ৰ মনোৰম তৈলুক ভৈল প্ৰখ্যাত তাৰণৰ অচয় মৰি সিদ্ধ হয় ও ৰাম পাতক কৰি বিঘাত কিয়াহাৰে ৰাম। আৰু তাতে যিবিলাক মানুহ এতিয়াও ঢুকাই আছে সেইবিলাক মৰি পেলাই সিদ্ধ হয় বুলি কৈছে তেওঁ যদি কিবা পাপ তাপ কৰি আছিলে সিদ্ধ হয় অর্থাৎ এই অঞ্চলটোত ইয়াৰ আগতে কৈছোঁ যে এই অঞ্চলটোত যদি যিকেইজন ভকত আছে যিকেইজনে ভাগৱতৰ কথা শুনে এই এই যে এনেদৰে ভাগৱতৰ অনুষ্ঠানটো আয়োজন কৰোঁতে কি হৈ যায় ইয়াত থকা আন মানুহৰ লগতে জীৱ জন্তুৰ কি হৈ যায় মুক্তি লাভ হৈ যায় যে মানুহেতো মুক্তি লাভ কৰিলেই যে যিসকলে ভাগৱতৰ কথা শ্ৰৱণ কৰিলে তেওঁলোকে মুকুতি পাবই কিন্তু ইয়াৰ বাহিৰে বাকী আন সামাজিক যিবিলাক মানুহে শুনা নাই নুশুনাবিলাকৰো ইয়াতে মুকুতি লাভ হ'ব কাৰণ কিয় এই একেখিনি ওচৰতে থকা মানুহখিনি এই যে অহা যোৱা কৰি থাকিলে মুকুতি লাভ হ'ব। যেনেদৰে কি হয় যে আমাৰ এইটো বিজ্ঞানৰ ভাষা যে এজন যদি মানে গাটো যদি খোজাই থাকে খুজুলি উঠা মানুহৰ কাপোৰটো যদি পিন্ধে কি হৈ যায়
তেওঁৰ খুজলিটো তেওঁৰ তাত বিয়পি যায়, যায়নে নাযায়? যায়। বা বিছনাত যদি কোনোবা বহে, সেই বিছনাত যদি কিবা বেমাৰ আছিল, সেই বেমাৰটো তেওঁৰ তাত বিয়পি যাব যদি নজনাকৈ বহে। এইটো যদি সত্য হয়, এজন ভকতৰ সংস্পৰ্শত আহিলে সেইজনো ভকত হৈ যাব পাৰিব, এইটো তেওঁলৈ সংস্পৰ্শ হৈ যাব, এইটো বিয়পি যাব। বা এজন ভকতৰ যদি সংস্পৰ্শত আহে, বা এজন মানুহে এখন ঠাইত যদি এনেকুৱাকৈ ভাগৱতৰ অনুষ্ঠান, ব্যাখ্যা অনুষ্ঠান আৰম্ভ কৰে, কি হ'ব, এই বস্তুটোৱে মানে কি হৈ যাব, তেওঁলোকেও পুণ্যৰ অধিকাৰী হ'ব পাৰিব। আৰু যিসকলে আজি ইয়াতে আহিছে, তেওঁলোকেও এই ভাগৱতৰ এই ৰূপ ৰস এইখিনি লৈ যাব পাৰিব, জানিয়েই হওক বা অজানিতেই হওক। যে আমিতো নাজানি কেতিয়াবা বহি যাওঁ কাৰোবাৰ বিছনাত, বহিলে তাৰ পৰাই আমাৰ কি হৈ যায়, ইনফেকশ্যনবিলাক আমাৰ সোঁচৰি যায়, তাৰ পৰা এটা এটা বেক্টেৰিয়াবিলাক আহি যায়, জীৱাণুবিলাক আহি যায়, আৰু তেনেদৰে কি হৈ যায়, আমাৰ বিভিন্ন ধৰণৰ বেমাৰ আজাৰবিলাক হয়। ঠিক তেনেকুৱা যে আমি জানিয়েই হওক নাজানিয়ে হওক যদি ভাগৱতৰ কথা শ্ৰৱণ কৰোঁ, তেতিয়াহ'লে আমাৰো কি হৈ যাব, সেইটো খলৈ লৈ যাব পাৰিম, এইটো হ'ল কি, আমি ভকতিৰ পথটো আমি লৈ যাব পাৰিম। সেইকাৰণে কৈছে সেই ঠাইখিনিত যিয়ে নেকি মৰে তেওঁ কি হৈ যায়, তাতেই সিদ্ধি লাভ কৰে, সেইটো পবিত্ৰ হৈ যায় তেওঁ। হে ৰাম যুগ বলে যিটো অ মন শুদ্ধ কৰি এৰিলন্ত কলে ৰাম হেহি দেহে তান ভৈল এক নদী নাহি তাৰ পতন্তৰ। আৰু সেই যোগাবল কৰি যিটো স্থানত কলেবৰটো এৰিলে যোগাবলত, সেই স্থানটোতে এখন মানে নদী এখন গৈছে আৰু সেই নদীখন পতন্ত নাই বুলি কৈছে। হে ৰাম নামত সিদ্ধান বিনাশে বিদ্যা সিদ্ধ হব সেৱা কৰে কপিল প্ৰভুৰাম মহিমা প্ৰচুৰা শুনিও কয়াত পৰে অ হৰি ৰাম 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 কৃষ্ণ। গতিকে সেইকাৰণে নামত সিদ্ধা বিনাশে অবিদ্যা সিদ্ধ হ'ব সেৱা কৰে। গতিকে কি কৰে, সিদ্ধসকলেও নামকেই সেৱা কৰে, নামেহে কি কৰিব পাৰে, সিদ্ধি কৰিব পাৰে। আমি যিমানবিলাক কৰ্ম কৰি থাকোঁ, এই সকলোবিলাক কৰ্ম সিদ্ধি কৰিব পৰাৰ ব্যৱস্থাটোৱে হৈছে ঈশ্বৰৰ নাম। গতিকে সেইকাৰণে কৃষ্ণ নাম সদায় ল'বৰ কাৰণে চেষ্টা কৰিব লাগে। আমি য'তেই নাথাকোঁ কিয়, যিয়েই নকৰোঁ কিয়, প্ৰত্যেকটো সময়ত যাতে কৃষ্ণ নাম লৈ চলিব পাৰোঁ, এইটোকে আমি সদায় মনত ৰাখি যাব লাগে। এইবাৰ চেক কৰিছে বৈষ্ণৱ সহিতে হুৱে মিত্ৰৱতী কথাত মিলয়ৰতী ঈশ্বৰ কৃষ্ণৰ চৰণে যিজনে এই ৰাম কৰয় প্ৰেম ভকতিয়ৰাম গুছে ভৱ ভয়ম কৃষ্ণ প্ৰিয় হয়ম আনন্দম আতিল ভয়ম শ্ৰৱণ কীৰ্তন কৰে যিটো জনম এ ৰাম সমস্তে তাক নময়ৰা। যিজন মানুহে প্ৰেম ভকতি কৰিব পাৰি, এতিয়া প্ৰেম ভকতি বুলি কওঁতে কি, যে আন জীৱক হত্যা নকৰা, মানে যিবিলাক নেকি অমাত জীৱ আছে অমাত জীৱবিলাকক মাৰি পেলাই মই তৃপ্তিৰ কাৰণে যদি মই পূজা পাতল কৰোঁ সেইবিলাক বন্ধ কৰিব লাগিব। আৰু সেনেদৰে যদি মানে কৃষ্ণ প্ৰিয় হ'ব পাৰোঁ তেতিয়া কি হ'ব, তেওঁৰ আনন্দ লাভ হ'ব। আৰু আনন্দ লাভ হয় কি হ'ব, শ্ৰৱণ কীৰ্তন কৰে যিটোজন সমস্ত তাকো নময়। গতিকে যিজনে নেকি শ্ৰৱণ কীৰ্তন কৰে যে বৈষ্ণৱ সৈতে কথা হোৱে মিত্ৰৱতী কথাত মিলয় ৰতী, যে বৈষ্ণৱৰ সৈতে যেতিয়া নেকি এক মিত্ৰ হৈ যাব, বৈষ্ণৱৰ মাজত যেতিয়া নেকি কৃষ্ণৰ কথা শুনিব, যেতিয়া নেকি সেই কথাত ৰতি জন্মিব অৰ্থাৎ বিশ্বাস জন্মিব ঈশ্বৰ কৃষ্ণৰ চৰণে যিজনে কৰয় প্ৰেম ভকতি, যিজনে প্ৰেম ভকতি কৰে, কৈছে গুছ ভৱ ভয় কৃষ্ণ প্ৰিয় হয় আনন্দ লভী ল আতি লভয়। যে ভৱ ভয় সংসাৰত যিবিলাক নেকি ভয় থাকে, সংসাৰত কি কি ভয় থাকে, আমাৰ যিবিলাক নেকি এতিয়া বাৰিষা আহিছে, বাৰিষা আহি পেলাই কি হ'ব, এতিয়া মানে একে মেঘৰ গৰ্জন,
হ্যাঁ কেতিয়াবা ব্রজপাত পড়ব কেতিয়াবা ধুমুহা হব কেতিয়াবা শিলাবৃষ্টি হব এইবিলাকৰ প্ৰতি আমাৰ সদায় ভয় থাকেই থাকে এইটো আকৌ কেতিয়াবা মানে একে জ্বৰৰ পৰা খৰৰ পৰা বিভিন্ন ধৰণৰ বেমাৰ আজাৰ এইবিলাকৰো এটা এটা ভয় হবই নেকি ইটো খাই দিলে কিবা হবই নেকি মানে আমি স্বাধীন নহয় আমি যদিও জীৱশ্ৰেষ্ঠ বুলি কৈ থাকোঁ আমাতকৈ গাহৰিকেইটাই বেছি ভালকৈ খায় খায় নে নাখায় বাৰু গাহৰিকেইটাই বেছি উদৰ পৰে খায় কিন্তু সিহঁতে গেষ্ট্ৰিকৰ টেবলেট খাই পাইছেনে নাই কিন্তু মানুহে সদায় খাব লগা হয় কিহৰ কাৰণত আমি অকণমান যদি ভাজা পোৰা খাই দিওঁ আমাৰ সমস্যা হ'ল গতিকে এইবিলাক যে হৈ থাকে কাৰণ আমি মানুহ জীৱশ্ৰেষ্ঠ বুলিও যদিও কওঁ তথাপি আমি জীৱশ্ৰেষ্ঠ যেন ক'ৰবাত আমাৰ দৰ্দ দৰ্দ হৈ আছে যেন আমি ক'ৰবাত আমি জীৱশ্ৰেষ্ঠ হৈও নিজৰ ইচ্ছামতে খেয়াল খুচিমতে কৰিব পৰা কিছুমান নাই কৰিম বুলি কৰিব নোৱাৰা সকলোবিলাক যে এতিয়া আমি ঘৰটো সুন্দৰকৈ বান্ধি ল'লোঁ ভূমিকম্প হয় হঠাতে ভাঙি দিলে আপোনালোকে তুৰ্কীত দেখা পাইছে তুৰ্কীত এতিয়া কিমান ঘৰবিলাক কিমান অট্টালিকাবিলাক বিধ্বস্ত হৈ গ'ল এইবিলাককে যিমানবিলাক অহংকাৰ থাকে চব পানীত মানে নিপাত কৰি দিবৰ কাৰণে বেছি সময় নালাগে অহংকাৰ নষ্ট কৰি দিবৰ কাৰণে বেছি সময় নালাগে ঈশ্বৰে সেইকাৰণে ঈশ্বৰে যিখিনি দিছে আমি সেইখিনিতে সন্তুষ্ট থাকিব লাগে তেওঁ যিখিনি দিছে প্ৰভুক এটাই ক'ব লাগে যে তুমি মোক যিখিনি দিছা মোৰ প্ৰয়োজনতকৈ তুমি মোক বহুতখিনি দিছা আৰু এইবুলিয়ে ঈশ্বৰৰ ওচৰত সদায় সন্তুষ্টি হৈ থাকিব লাগে ইটো নাই সেইটো নাই ইটো দি সেইটো দি এনেকুৱা কৰি থাকিব নালাগে এইবিলাক হ'ল সকাম ভকতি যিটো দিব লগা আছে সেইটো দিছে আৰু আমাৰ শাস্ত্ৰটো কৈছে যিটো প্ৰাপ্য সেইটো পাবই যিটো আমি ভোগ কৰিব লাগে সেইটো ভোগ কৰিমেই অৰ্থাৎ যদি আমি মিঠা ফল ৰুলে মিঠা খাব পাম টেঙা ফল ৰুলে টেঙা খাব পাম তাৰ পৰা সলনি কৰা নাযায় গতিকে সেইকাৰণে যে আমি কি কৰিব লাগে যে ঈশ্বৰ কৃষ্ণৰ স্মৰণে নিত্য কৰয় প্ৰেম ভকতি যদি আমি প্ৰেম ভকতি কৰিব পাৰোঁ এই ভৱ ভয় গুচিব অৰ্থাৎ ভৱ ভয় মানে সংসাৰত যিবিলাক নেকি আমাৰ এটা এটা ভয় আমি নিজে উৎপাদন কৰা এতিয়া যেনিবা ধৰা হ'ল আমি গাড়ীখন ল'লোঁ গাড়ীখন চলাই থাকোঁতেও এটা ভয় ক'ৰবাত পৰিমে নেকি ক'ৰবাত গৰু এটা আহিব নেকি ছাগল এটা আহিব নেকি কুকুৰ এটা দৌৰ মাৰি দিব নেকি এইবুলি আমাৰ সদায় ভয় থাকে থাকে নাথাকে চাইকেল চলাই গৈ থাকিলেও সেই ভয়টো থাকে অৰ্থাৎ এই ভয়বিলাকে আমাক প্ৰত্যেকটো সময়ত সেইকাৰণে কৈছে সংসাৰখনত আমাৰ ত্ৰিতাপ ক্লিষ্ট সংসাৰ আধি ভৌতিক তাপ আধি দৈৱিক তাপ আৰু আধ্যাত্মিক তাপ এই তিনিটা তাপে আমাক কি কৰি থাকে সদায় পীড়া কৰি থাকে আমাক সদায় কামুৰি থাকে এই তিনিটা তাপৰ পৰা কোনেও মুক্ত হ'ব নোৱাৰে কোনোবাই মুক্ত হ'ব পাৰিবনে প্ৰকৃতিৰ এই বন্ধনৰ পৰা নোৱাৰে কোনোবাই পাৰিবনে নিজৰ দেহাটোত বেমাৰ ব্যাধি নোহোৱাকৈ নোৱাৰে কোনোবাই পাৰিবনে হঠাতে এটা এক্সিডেণ্ট নোহোৱাকৈ থাকিবৰ কাৰণে নোৱাৰে কেতিয়া কি হৈ যায় সেইটো ঈশ্বৰেহে জানে গতিকে সেইকাৰণে এই তিতা প্লিষ্ট সংসাৰখনৰ পৰা মুক্তি পাবৰ কাৰণে এটাই মাত্ৰ পথ কি এইটো হৰিনাম সাধু ভকতৰ সংগত আমি কেৱল ঈশ্বৰৰ গুণনাম শ্ৰৱণ কীৰ্তন কৰিব লাগে তেতিয়া আমি এইবিলাকৰ পৰা মুক্তি হোৱাৰ উপায়টো তেতিয়াহে দিছে যে তেতিয়াহে কি হ'ব যদি এজন সদাচাৰী ভকত হয় যদি খোৱা লোৱা বাছ বিচাৰ কৰি যদি খায় য'তে ত'তে যিকোনো বস্তু যদি আমাৰ পেটৰ ভিতৰত সোমাই নিদিয়ে তেতিয়া কি হ'ব সেইজনৰ বেমাৰ আজাৰ ইমান নহ'ব অঁ যদি আমি বাছ বিচাৰ নকৰাকৈ যি পাইছোঁ তাকে সোমাই আছোঁ তেতিয়া কি হ'ব আমাৰ এটাৰ পিছত এটা এটাৰ পিছত এটা আমাৰ হৈ থাকিব এতিয়া আগতে আমাৰ কি আছিলে মানুহৰ বয়স 100 বছৰ আছিল মনুষ্যৰ আয়ুস বৰিষ হতেকো সংখ্যাত বুলি কৈছে মানুহৰ আয়ুস কি আছিল বয়সত 100 বছৰ আছিলে কিন্তু মানুহে নাখাবলগীয়া খাই নাযাবলগীয়া ঠাইত গৈ নকৰিবলগীয়া কিছুমান কৰি কি কৰি দিলে মানুহে সেই আয়ুসবিলাক কমাই দিলে আজি কি হৈছে আজি মানে জন্মৰ কিছু বছৰ পিছৰ পৰাই চুলি পকাৰ আৰম্ভ কৰিয়ে দিয়ে কিবাকে গডৰেজ কিবাকিবি ওলাইছে বুলিয়ে হানি হানি কিবাকে মানে চুলিখিনি ৰাখি থকা হয় গতিকে এই যে এইবিলাক কৈছে ভাগৱতৰ দ্বাদশ খণ্ডত ক'ব এইবিলাক মানে কুৰিতেই বুঢ়ী হ'ব চব কুৰিতেই বুঢ়া বুঢ়ী হৈ যাব হা এতিয়াতো বুঢ়াবিলাক বুঢ়া হ'লে কিছুমানে চুলি পকায় কিন্তু বুঢ়ালে নৰখিবই আগৰ মানুহবিলাকে যিখিনি কৰিব পাৰিছিল এতিয়া আমাৰ ওচৰতে যিটো নেকি এতিয়া লখিমপুৰ পুখুৰী খান্দিছে যে কিমান ডাঙৰ পুখুৰী আজি জেচিপিও সেনেকুৱা পুখুৰী খান্দিব পৰা নাই গতিকে আগৰ মানুহবিলাক কিমান শক্তিশালী আছিল কিন্তু এতিয়াৰ মানুহবিলাক কি হৈছে দুৰ্বল হৈ গৈছে এনেকুৱা দুৰ্বল হৈ হৈ কি হৈ যাব তেনেকুৱাকৈ মানে এটা সময়ত যায় আৰু দুৰ্বল হৈ হৈ তেওঁলোকে যাব গতিকে সেইকাৰণে কি কৰিব লাগিব ঈশ্বৰ কৃষ্ণক যদি ভকতি কৰোঁ বা সাধু সংগত যদি শ্ৰৱণ কীৰ্তন কৰোঁ কৰিব পাৰোঁ এইটো যদি চেষ্টাটো ৰাখোঁ তেতিয়াহ'লে আমাৰ এই তিতাপৰ পৰা তিতাপ অৰ্থাৎ আধি দৈৱিক আধি ভৌতিক আৰু আধ্যাত্মিক তাপৰ পৰা কিছু পৰিমাণে হ'লেও আমি সকাহ পাব পাৰিম এইটো কৈছে হে ৰাম গোছে ভৱ চয় কৃষ্ণ প্ৰিয় হয় আনন্দ লভি আতিলভ হয় শ্ৰৱণ কীৰ্তন কৰে যিটো জন সমস্তে তাকন ময় ৰাম এতিয়া যিজন মানুহে শ্ৰৱণ কীৰ্তন কৰিব তেওঁক আকৌ বাকীবিলাকে নমন কৰি থাকিব অৰ্থাৎ বেমাৰ হ'ব বুলিও পতকৈ নহয়
কিবা এটা হব লগা আছিল, যদি তেওঁ সদাচারপূর্ণভাবে যদি থাকে তেওঁৰ কিবা এটা হয়, মানুহৰ বেমাৰ হয়, কিন্তু তেওঁ মানে কিবা সাধারণ বস্তু এটাতে কমি যাব, তে ইমান হেৰি কৰিব লগা নহয়। আজিকালি চাবচোন, আজিকালি লক্ষ্য কৰিব কিছুমানৰ এনেকুৱা বেমাৰ, আজি এটা কালি এটা কালি এটা, এইবিলাক কিহৰ কাৰণত হয়? এই যে নাযাবলগীয়া ঠাইত যোৱাৰ কাৰণে। মই এদিনা আমাৰ ওচৰতে মই কেইটামানক কৈছোঁ, এতিয়া ঢেকীয়া খাব লৈছে, এতিয়া বিহু যোৱাই নাই, বিহু নাযাওঁতে আগৰ বুঢ়া বুঢ়ীবিলাকে কি কৰিছিল, ঢেকীয়া খোৱা নাছিল, সাত বিহু যেতিয়া যাব তেতিয়া সেইদিনাৰ পিছৰ পৰাই ঢেকীয়া খায়। এতিয়া মানুহে কি কৰিছে, এতিয়াৰ পৰাই ঢেকীয়া ছিঙা আৰম্ভ কৰি দিছে। এতিয়া ঢেকীয়া খোৱা মানে বিষটো তেওঁ তাৰমানে নিজে সৃষ্টি কৰি ল'লে, নিজে সৃষ্টি কৰি ল'লে, তাৰমানে নাখাবলগীয়াবিলাক খায়। আমাৰ এই যিবিলাক নেকি নীতি নিয়ম আছে আগৰ বুঢ়া বুঢ়ীবিলাকে দিয়া, সেইবিলাকত বহুতখিনি বিজ্ঞান জড়িত হৈ আছে। সকলোবিলাকতে নহয়, কিন্তু বেছিভাগতে বিজ্ঞান জড়িত হৈ আছে। কিন্তু আমাৰ কি হৈ আছে, সেইবিলাক একো নামানি পেলাই কি কৰে, এই নাই কিনো জানে তেওঁলোকে বুলি পেলাই কৰি আছে। আৰু যাৰ কাৰণে আজি বেজী ল'লেও ভাল নহয়, যিমান ওপৰ লেভেলৰ ডক্টৰক দেখালেও ভাল নহয়। কিহৰ কাৰণে ভাল নহয়, যিমান ল'লেও ভাল নহয়, এইবিলাক নীতি বিধি নমনাৰ কাৰণত কি হৈ যায়, আমাৰ দেহত এটাৰ পৰা এটা আমাৰ তাৰমানে এই ৰোগ শোকবিলাক হৈ থাকে, দৰিদ্ৰ অকাল মৃত্যু এইবিলাক আমাৰ হৈ থাকে। গতিকে এইবিলাকৰ পৰা মুকুতি পাবৰ কাৰণে একমাত্ৰ আমাৰ ভাগৱতে হৈছে কলিযুগৰ পথ, তাৰ বাহিৰে আৰু বেলেগ গতি নাই। হে ৰাম এহি বুলি ৰিখি মৈত্ৰেয় হৰিষি, মনে ৰহিলন্ত তথা কপিল চৰিত পৰম পবিত্ৰ, সমাপতি ভৈল এঠায় ৰাম। গতিকে এইবাৰ ধুনীয়াকৈ হাঁহি এটা মাৰি কৈছে মৈত্ৰেয়ই বিদুৰৰ ওচৰত, বোলে হে বিদুৰ, তোমাক মই এই কথাখিনি গোটেইখিনি পুংখানুপুংখভাৱে তোমাৰ আগত মই ব্যক্ত কৰিলোঁ। গতিকে এতিয়া কথা হ'ল কি, যে এই যিটো নেকি মৌনে ৰহিলন্ত তথা কপিল চৰিত্ৰ পৰম পবিত্ৰ সমাপতি ভৈল কথা, গতিকে এতিয়া কপিল চৰিত্ৰৰ কথাখিনি ইমানতে সমাপ্ত হৈ গ'ল, এতিয়া আৰু কপিলৰ কথা নকয়, আৰু ইমানতে সমাপ্ত। যে কপিল মানে এতিয়া আমাক এইখিনিকে বুজালে, কপিলে মানে য'তেই যায় ততেই মানে কি হৈ যায়, এখন তীৰ্থস্থানলৈ পৰিণত হৈ যায়, আৰু তাতে সমস্ত পাপী তাপী দুখী যিমানবিলাক আছে সকলোৱে মানে কি পায়, হৃদয়ত পৰম শান্তি পায়। হে ৰাম তৃতীয় স্কন্ধৰ পদৰু চিকৰ শুনা সভা সদস্য, স্কন্ধুৱে তাৱত ভৈলা সমাপত, কৃষ্ণ হৈও জয় জয় ৰাম। হৰি ৰাম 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 ৰাম। গতিকে সেই সভাসদসকল পৰম ৰুচিকৰ যিখিনি নেকি কথা সকলোৱে শুনিবৰ কাৰণে ইচ্ছা কৰে, এই ৰুচিপূৰ্ণ এই কথাখিনিৰ ইমানতে সমাপ্ত হ'ল। আৰু সকলোৱে কি কৰিব দিছে, যে কৃষ্ণ হৈও জয় জয়, এই জয় জয়কাৰ ঘোষণা কৰি থাকিব দিছে। আৰু অকণমান আছে ছবিখিনি, কবিৰ প্ৰাৰ্থনা, হে ৰাম নমো নমো কৃষ্ণদেৱ তজুপদে কৰো সেৱ, অনাথ পালক কৃপাময়, পতিত জনৰ গতি তুমি মাত্ৰ যদুপতি, জয় জয় নন্দৰত নয় ৰাম। যে এইবাৰ কবিয়ে কৈছে যে নমো নমো কৃষ্ণদেৱ তজুপদে কৰো সেৱ, হে কৃষ্ণদেৱ তোমাৰ চৰণত আমি সেৱা জনাইছোঁ, যে অনাথ পালক কৃপাময়, যি নেকি অনাথ, যাৰ নেকি কোনোৱেই নাই সহায় কৰিবৰ কাৰণে, তেওঁৰ ওচৰত ঈশ্বৰ থাকে, অৰ্থাৎ দুখীয়া মানুহৰ ওচৰত ঈশ্বৰ সকলোতকৈ আগত যায়। এবাৰ এখন গাঁৱত বোলে কি হৈছিলে, যে ঈশ্বৰ আহিব দেই, এনেকুৱাকৈ মানে হেৰি হ'ল, মানে ঘোষণা এটা হ'ল, কোনোবা এজন দেউৰীয়াই মানে নামঘৰীয়াই সপোনত পালে বোলে অহাকালি আমাৰ ঈশ্বৰ আহিব, মানে ঘোষণা কৰি দিলে আৰু অহাকালি, বোলে ধৰা হ'ল আটেলীয়া গাঁৱতে বোলে অহাকালি ঈশ্বৰ আহিব বুলি মানে ৰাতি সপোনত পালে আৰু মেইন দেউৰীজনে। এতিয়া যেতিয়া নেকি ঘোষণাটো কৰি দিলে, সকলোৱে বাটে বাটে মানে কি কৰিলে, পিছদিনা ৰাতিপুৱা একেবাৰে মানে ধূপ ধূনা জ্বলাই বাট কাঠি ঘৰ মুচি বিভিন্ন ধৰণৰ ফল মূল আদি কৰি মানে চবেই ৰেডি কৰি ৰাখিছে, বোলে কাৰ তাত বা আহে। তেতিয়া মানে কি কৰিছে, মানে একে মানে দুখীয়া সুখীয়া সকলোবিলাক মানুহ গাঁৱত থাকে, কিন্তু ঈশ্বৰ ৰখি আছে, নাহেহে নাহে। তো বহুত সময় পিছত এগৰাকী মানে এজন মানে পাগল মানুহ আৰু, এই যে এনেকৈ ঘূৰি থাকে নহয় বাটে বাটে, এজন আহিল, একে আটাইতকৈ ধনী ঘৰত আহিল। এতিয়া ধনী ঘৰত অহাৰ পিছত কৈছে, তই এই ভাই তই আজি নাহিবিচোন বাৰু, তই অকণমান তাতে থাক, আজি ঈশ্বৰ আহিব।
গতিকে ঈশ্বৰ আহিব যেতিয়া আমি আজি ঈশ্বৰকহে অন্তুষ্ট কৰিম, আজি তোমাক আমি হেৰি নকৰোঁ, এইটো বেলেগ টাইমত আহিবা, এনেকুৱা মানে ক'লে। ইঘৰৰ তাতো যায় সিঘৰৰ তাতো যায় চবে মানে তেনেকুৱা কয় বোলে ঈশ্বৰ আহিব, গতিকে ঈশ্বৰ যেতিয়া আহিব গতিকে ঈশ্বৰকহে দিম, আজি তোমাক নিদিওঁ। তেতিয়া গৈ গৈ একে শেষৰ দুখীয়া ঘৰত তাত গ'ল। দুখীয়া ঘৰে ভাবিছে আৰু ভাঙা চিঙা ঘৰ আমাৰ ঘৰত, এনেও ক'তনো ঈশ্বৰ আহিব আৰু, গতিকে আমাৰ ঘৰত এনেও ঈশ্বৰ নাহে, গতিকে তেওঁলোকেও এনেকুৱাকৈ বাটত পানী লৈ ৰখি আছে, ধূপ ধূনা লৈ ৰখি আছে, আহিব আৰু, আহিলেই আপ্যায়ন কৰিম। গতিকে তেওঁলোকে ভাবিছে আৰু ইমান দেৰি হ'ল যেতিয়া আমাৰ ঘৰত, এনেও ঈশ্বৰ ক'ত আহিব, নাহে। গতিকে সেইকাৰণে কি কৰিলে সেই পাগল মানুহজনকে কি কৰিলে মানে ভৰি হাত ধুৱাই লাহেকৈ পানী টুপি মূৰত ল'ব খোজোতে মানে বাধা দি দিছে ল'ব নালাগে। আৰু তেতিয়া বিষ্ণুৱে চতুৰ্ভুজ ৰূপ ধৰি পেলাই তেতিয়া কৈছে যে ময়েই সেইজন হয়, অৰ্থাৎ তুমি দেখাজনক যদি শ্ৰদ্ধা কৰিব নাজানা নেদেখাজনকো শ্ৰদ্ধা কৰাৰ অধিকাৰ নাই। এতিয়া আমি যদি সাধাৰণ এজন মানুহক যদি ক'লা বগা পাগল কিবাকিবি এইবিলাক যদি আমি ভেদভাৱ কৰিবলৈ আমি যদি তেওঁলোকক যদি শ্ৰদ্ধা নকৰোঁ বা উপযুক্ত সন্মানখিনি যদি দিব নাজানো তেতিয়াহ'লে আমি নেদেখাজনকো শ্ৰদ্ধা কৰাৰ অধিকাৰ নাই। সেইকাৰণে দেখাজনক আমি চাব লাগে। সেইকাৰণে কৈছে যে যি নেকি আমাৰ ইয়াতে হেৰি আছে অনাথ, অনাথ মানে কি কৰে যাৰ নেকি মাক দেউতাক কোনোৱেই নাই, অনাথ দুখীয়াৰহে বন্ধু। এতিয়া দুখীয়া হ'লে মানুহবিলাকৰ চাবচোন কেনেকুৱা, দুখীয়া হোৱাৰ লগে লগে দুখীয়া মানুহবিলাকৰ ল'ৰা ছোৱালীবিলাকৰ নামবিলাক চাব, যদু মধু, হা বোলে কিছুমানে কৃষ্ণও ৰাখি থ'ব, কিছুমানে নাৰায়ণ গোপাল, হা আকৌ যেতিয়া নেকি অকণমান টকা পইচাৰ হ'ল নহয় তেতিয়া ঘূৰাব নোৱাৰা এটা নাম ৰাখি থৈ দিব, হে জোচেফ, হা আকৌ কিবা সেই